নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা আহিছো খবৰ মজলৈ শিৱসাগৰত বোমা সংস্থাপনৰ ৰূপত চাৰিজন যুৱকক আটক কৰা হৈছে ধৃত কেইজন মিণ্টু চেতিয়া সমীৰ আহমেদ বিদ্যুৎ বৰুৱা ৰাজীৱ কলিতা মিণ্টু চেতিয়াক ডিমৌৰ পৰা চৰাইদেউৰ পৰা সমীৰ আহমেদ বিদ্যুৎ বৰুৱাক আটক কৰা হৈছে ডিব্ৰুগড়ৰ পৰা আটক হৈছে ৰাজীৱ কলিতা 15 আগষ্টত শিৱসাগৰত উদ্ধাৰ হোৱা দুটা সন্দেহজনক আই ডি লৈ তদন্ত চলাইছে আৰক্ষীয়ে দ্বিতীয় কাৰ্যালয় বিজি ৰোডৰ সমীপত উদ্ধাৰ হৈছিল আই ডি সদৃশ সামগ্ৰী এছ আই টি গঠন কৰি আৰক্ষীয়ে চলাইছে তীব্ৰ তদন্ত আলফা স্বাধীনৰ বোমা সংস্থাপন সন্দৰ্ভত তদন্তৰ বাবে শিৱসাগৰৰ পিছত ডিব্ৰুগড়ত অসম আৰক্ষী বিশেষ শাখাৰ সঞ্চালক প্ৰধান হৰমিত সিং আৰু আই জি পি পাৰ্থ সাৰথি মহন্ত ডিব্ৰুগড়ৰ দৌলত সিং নেগি গেষ্ট হাউছৰ সভাকক্ষত ডিব্ৰুগড় তিনিচুকীয়াৰ আৰক্ষী অধীক্ষকৰ লগতে বৈঠক অমৰজিত সিং আৰু পাৰ্থ সাৰথি মহন্ত আইন শৃংখলা পৰিস্থিতিৰ লগতে অন্যান্য গুৰুত্বপূৰ্ণ বিষয়সমূহৰ ওপৰত বৈঠকত আলোচনা বৈঠকত উপস্থিত অসম আৰক্ষী উত্তৰ পূব অসম মণ্ডলৰ মহাপৰিদৰ্শক ছাত্ৰৰাজ হাজৰিকা ইতিমধ্যে বোমা উদ্ধাৰ কৰা ঘটনা সন্দৰ্ভত গুৱাহাটীৰ 4খনকৈ আৰক্ষী থানাত ৰুজু বিভাগীয় গোচৰ গুৱাহাটী পল্টন বজাৰ থানাত ৰুজু হৈছে গোচৰ আৰু পাণবজাৰ থানাতো ৰুজু হৈছে গোচৰ দিছপুৰ থানাত আৰু হাতগাঁও থানাতো গোচৰ ৰুজু কৰা হৈছে বি এন এছ চি এছ এ আৰু ইউ পি পিৰ অধীনত ৰুজু হৈছে 4টাকৈ গোচৰ আনহাতে বোমা উদ্ধাৰ হোৱা জিলাই জিলাই আৰক্ষীয়ে নিজাববীয়াকৈ ৰুজু কৰিছে গোচৰ বোমা উদ্ধাৰ হোৱা জিলাসমূহৰ আৰক্ষী অধীক্ষকে ডি জি পি কাৰ্যালয়ত দিব তদন্ত ৰিপৰ্ট 188গৰাকী হিন্দু শৰণাৰ্থীক প্ৰদান কৰা হ'ব ভাৰতীয় নাগৰিকত্ব কাৰ অধীনত হিন্দু শৰণাৰ্থীক ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰাৰ কথা ঘোষণা কৰিলে কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহে চুবুৰীয়া ৰাষ্ট্ৰৰ শৰণাৰ্থীক প্ৰদান কৰা হ'ব ভাৰতীয় নাগৰিকত্ব লগতে গুজৰাটৰ আহমেদাবাদত নাগৰিকত্ব প্ৰদান অনুষ্ঠানত অংশ লৈ কাৰ দ্বাৰা কোনো লোকৰ নাগৰিকত্ব কৰ্তন কৰা নহয় বুলি কয় কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহে চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ মূল অভিযুক্তক সঞ্জয় ৰয়ৰ মনস্তাত্বিক পৰীক্ষা সম্পন্ন কৰা হৈছে দেওবাৰে দিল্লীৰ পৰা কলকাতাত উপস্থিত হোৱা এটা ফৰেঞ্চিকৰ দলে সঞ্জয় ৰয়ৰ মনস্তাত্বিক পৰীক্ষা কৰে চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডত অভিযুক্ত সঞ্জয় ৰয়ৰ ঘৰত উপস্থিত হৈছে ফৰেঞ্চিকৰ দল দেওবাৰে পুৱা ফৰেঞ্চিকৰ দলে সঞ্জয় ৰয়ৰ ঘৰত উপস্থিত হৈ তথ্য সংগ্ৰহৰ বাবে চলাই অভিযান আনহাতে তীব্ৰ প্ৰতিবাদৰ মাজতে 7 দিনলৈ আৰ্জিকাৰ চিকিৎসা মহাবিদ্যালয়খনৰ আশে পাশে নিষিদ্ধ কৰা হৈছে সমাৱেশ তথা প্ৰতিবাদ 2023ৰ অধীনৰ 163 ধাৰা অনুসৰি চিকিৎসা মহাবিদ্যালয়খনৰ সমীপত কোনো ধৰণৰ সমাৱেশ ধৰ্ণা ৰেলীৰ অনুমতি দিয়া নহ'ব বুলি প্ৰকাশ কৰিছে কলকাতা আৰক্ষীয়ে কলকাতাত মহিলা চিকিৎসকৰ সুৰক্ষা প্ৰদানৰ দাবীত প্ৰতিবাদ অব্যাহত থকাৰ মাজতে কলকাতা চৰকাৰৰ বিশেষ ঘোষণা এতিয়াৰ পৰা কলকাতাৰ নিশা কৰ্তব্যৰত মহিলা যুৱতীসকলক দিয়া হ'ব সুৰক্ষা পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মুখ্য উপদেষ্টা আলাপান বন্দ্যোপাধ্যায়ে জনাইছে এই কথা কলকাতাৰ জঘন্য আৰু বৰ্বৰ ঘটনা ধৰ্ষণ কাণ্ডত এতিয়া কঁপিছে সমগ্ৰ দেশ ভাৰতীয় চিকিৎসক সন্থাৰ আহ্বান শনিবাৰে প্ৰতিবাদলৈ ওলাই আহিল চিকিৎসক সমাজ চিকিৎসকৰ প্ৰতিবাদত স্তব্ধপ্ৰায় হৈ পৰিল দেশৰ চিকিৎসা খণ্ড নিশা কলকাতাৰ ৰাজপথত উত্তাল প্ৰতিবাদ কলকাতাৰ জঘন্য চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ নিৰ্ভয়া মাতৃ প্ৰতিক্ৰিয়া প্ৰকাশ এই ধৰ্ষণকাণ্ডত জড়িত অভিযুক্তক কঠোৰৰ পৰা কঠোৰ শাস্তি প্ৰদানৰ দাবী নিৰ্ভয়া মাতৃৰ কলকাতাৰ জঘন্য চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ তদন্ত লেহেমীয়া গতিত চলাৰ অভিযোগ উত্থাপন কৰিছে নিৰ্ভয়া মাতৃয়ে চিকিৎসকগৰাকীক ধৰ্ষণ আৰু হত্যাকাণ্ড সংঘটিত কৰাৰ আঁৰত কিমানজন লোক জড়িত হৈ আছে সেই পৰ্যন্ত আৰক্ষী আৰু চি বি আইৰ দলে কিয় উলিয়াব পৰা নাই বুলি প্ৰশ্ন কৰিছে নিৰ্ভয়া মাতৃয়ে ৰাজস্থানৰ জয়পুৰতো চিকিৎসকসকলে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ কলকাতাত ধৰ্ষণ আৰু হত্যাকাণ্ডত অভিযুক্ত শাস্তি প্ৰদান কৰা আৰু চিকিৎসকৰ সুৰক্ষা প্ৰদানৰ দাবীত সাব্যস্ত কৰা হৈছে প্ৰতিবাদ উত্তৰ প্ৰদেশতো চিকিৎসকৰ উত্তাল প্ৰতিবাদ কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাৰ সঠিক তদন্ত কৰা আৰু এই ঘটনা জড়িত অভিযুক্ত কঠোৰৰ পৰা কঠোৰ শাস্তি প্ৰদানৰ দাবীত সাব্যস্ত কৰিছে প্ৰতিবাদ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ফাৰ্মাচিষ্টৰ হাতে হাতে মম লৈ প্ৰতিবাদ আৰপু আপচা আৰু ফাৰ্মাচী ছাত্ৰ সন্থাৰ উদ্যোগত এই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাত জড়িত দোষীক শীঘ্ৰে শাস্তি প্ৰদানৰ দাবী প্ৰতিবাদকাৰীসকলৰ কলকাতাৰ নাৰকীয় কাণ্ডৰ বিৰুদ্ধে বৰপেটা ৰোডত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ প্ৰতিবাদ শনিবাৰে সন্ধিয়া অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ বৰপেটা ৰোড শাখাই চহৰখনৰ মাজেৰে হাতে হাতে প্লে কাৰ্ড আৰু মমবাতি লৈ বাহিৰ কৰিলে প্ৰতিবাদী সমদল কলকাতাৰ যুৱতী চিকিৎসকৰ ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰতিবাদ ধৰ্ষণকাৰী গোষ্ঠীৰ শাস্তি প্ৰদানৰ দাবীত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰিয়ালবৰ্গই বাহিৰ কৰে প্ৰতিবাদী সমদল কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বিৰুদ্ধে গহপুৰৰ তেলেনি গাঁৱতো ৰাইজৰ মৌন প্ৰতিবাদ এই ঘটনাত অভিযুক্ত হত্যাকাৰী কুচিত শাস্তি প্ৰদানৰ দাবীত শনিবাৰে নিশা হাতে হাতে মমবাতি লৈ ৰাইজে সাব্যস্ত কৰিছে প্ৰতিবাদ কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাক লৈ জামুগুৰিহাটৰ ঢৌভঙাত নবীল তৰাজান গাঁৱতো উত্তাল প্ৰতিবাদ জামুগুৰিহাটৰ ঢৌভঙা নয়নজ্যোতি যুৱক সংঘৰ উদ্যোগত উলিওৱা হৈছে প্ৰতিবাদী সমদল হাতে হাতে মমবাতি লৈ সহস্ৰাধিক লোকে কৰিছে অংশগ্ৰহণ হাত শিঙিমাৰী জিলা চিকিৎসালয়তো মৌনৰ প্ৰতিবাদ কলকাতা কাণ্ডক তীব্ৰ গৰিহণা প্ৰতিবাদকাৰীসকলৰ কলা বেজ পিন্ধি প্ৰতিবাদী সমদল চিকিৎসা কৰ্মীসকলৰ লগতে মম জ্বলাই শ্ৰদ্ধাঞ্জলি জনোৱা হয় বৰ্বৰতাৰ বলি হোৱা চিকিৎসকগৰাকীক
কুকরাজার চন্দ্রপাড়ার বিজুলি বাড়িস্থিত বিবি ইঞ্জিনিয়ারিং কলেজত মোমবাতি জ্বলাই প্রতিবাদ সাব্যস্ত করেছে। ধর্ষণ আর হত্যাকাণ্ড জড়িত অভিযুক্ত কঠোরের কঠোর শাস্তি প্রদানের দাবিত একবাটর নাটের জড়িয়ে সাব্যস্ত করেছে প্রতিবাদ। কলকাতা চিকিৎসক ধর্ষণ আর হত্যাকাণ্ডের বিরুদ্ধে নগাঁও কঠিয়াতলীতো প্রতিবাদ সাব্যস্ত করা হয়েছে। শনিবারে নিশা অখিল ভারতীয় বিদ্যার্থী পরিষদ কঠিয়াতলী শাখার উদ্যোগত রাইজ তথা কঠিয়াতলী প্রাথমিক চিকিৎসালয়ের কর্মীসকলে হাতে হাতে মম লৈ শান্তি সমদল বাহির করে। অরুণাচলৰ নামচাই থানাৰ পলাল চাৰিটা কয়দী ভেণ্টিলেটৰ গ্ৰিল ভাঙি পলায়ন কৰিছে চাৰিটা কয়দীয়ে। পলাতক চাৰি কয়দীৰ ভিতৰত আছে এজন এন এছ চি ৱান সদস্য। পলায়নৰ সময়ত এজন সুৰক্ষা কৰ্মীকো প্ৰহাৰ কৰিছিল এই চাৰি কয়দীয়ে। কয়দীৰ প্ৰহাৰত আহত হৈছে সুৰক্ষা কৰ্মীজন, ইতিমধ্যে হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। পলাতক কয়দীকেইটা হৈছে ক্ৰমে মহেশ্বৰ দিহিঙীয়া, গোপাল মুণ্ডা, অৰ্জুন কান্দা, ৰবীন চোৰেন। চাৰি অপৰাধীক বিচাৰি অৰুণাচলৰ বিভিন্ন প্ৰান্তত আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। মৰিয়নী অলিয়ে গলিয়ে চলিছে ড্ৰাগছৰ অবাধ বেহা। মৰিয়নীত এতিয়া ড্ৰাগছ পেডেলৰ টাৰ্গেট বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী। মৰিয়নী নগৰৰ নৱম দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী এতিয়া ড্ৰাগছৰ কবলত পৰিছে। এই কথা জানিব দিছে স্বয়ং ড্ৰাগছ আসক্ত এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰীয়ে। প্ৰায় এবছৰ ধৰি ড্ৰাগছ সেৱন কৰি থকা নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকী এতিয়া ড্ৰাগছৰ কবলৰ পৰা আঁতৰি আহিব খুজিছে, কিন্তু আঁতৰি আহিব নিদিয়ে ড্ৰাগছ ব্যৱসায়ীসকলে। নিউজ এইটিনৰ কেমেৰাৰ আগত ড্ৰাগছ ব্যৱসায়ীসকলক আটক কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনালে ছাত্ৰীগৰাকীৰ পৰিয়ালে। ৰাজ্যত পুনৰ খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ ঘটনা। বৰপেটাৰ ডঙৰকুচিত থলুৱা লোকক আক্ৰমণ কৰিছে প্ৰাক্তন চি আৰ পি এফ জোৱান শ্বাহজাহানৰ নেতৃত্বত কৰা দলবদ্ধ আক্ৰমণত আহত হৈছে কেইবাজনো লোক। হাতে হাতে দা লাঠি ৰদ বাহেৰে কৰা আক্ৰমণত আহত হৈছে বহুকেইজন যুৱক। প্ৰাক্তন চি আৰ পি এফ জোৱান শ্বাহজাহান আলীৰ নেতৃত্বত ৰাজু আলী, ৰাহুল আমিন, জুলফিকৰ আহমেদ, শামছুল হক আৰু জামাল হুছেইনৰ নেতৃত্বত সংঘটিত কৰিছে দলবদ্ধ আক্ৰমণ। শক্তি বিভাগৰ তাৰ সংযোগৰ ঘটনাক লৈ কেইবাগৰাকীও অসমীয়া যুৱকৰ লগতে মহিলাৰ ওপৰত চলিছে বৰ্বৰ আক্ৰমণ। খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ কৰাৰ লগতে ডঙৰকুচিত হিন্দু মানুহ থাকিবলৈ দিয়া নহ'ব বুলি দিলে চৰম সাম্প্ৰদায়িক ভাবুকি। ঘটনাস্থলীত আৰক্ষী বৃহৎ দল উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে যদিও বৰ্তমানো চেপা উত্তেজনা অব্যাহত আছে ডঙৰকুচিত। ঘটনা সন্দৰ্ভত বৰপেটা থানাৰ ভুক্তভোগীয়ে দাখিল কৰিছে এজাহাৰ। ইয়াৰ পূৰ্বে বৰপেটা জিলাৰ বামুণবৰী গাঁৱত খিলঞ্জীয়াৰ ওপৰত চলিছিল দলবদ্ধ আক্ৰমণ। অভয়াপুৰীত সহকাৰী আয়ুক্ত বিতুমণি চৌধুৰীয়ে এগৰাকী অধিবক্তাৰ ওপৰত চলালে মানসিক আৰু শাৰীৰিক নিৰ্যাতন। সহকাৰী আয়ুক্তগৰাকীয়ে নিজৰ ক্ষমতাৰ অপব্যৱহাৰ কৰি মাজিদুল আলম নামৰ অধিবক্তাগৰাকীক মহকুমাধিপতিৰ কাৰ্যালয়ৰ কোঠাত আবদ্ধ কৰি ৰাখি কাণত ধৰি উঠা বহা কৰোৱাৰ অভিযোগ উত্থাপন। ফাৰ্মাচীৰ অনুজ্ঞাপত্ৰৰ বাবে নিজৰ ভায়েকক লৈ সহকাৰী আয়ুক্তৰ ওপৰত চলিল মজিদুল আলম নামৰ অধিবক্তাগৰাকী। তিনি ঘণ্টা ধৰি সহ আয়ুক্তগৰাকীয়ে অধিবক্তাগৰাকীক আবদ্ধ কৰি ৰখাৰ পিছতে উকিল সন্থাই উদ্ধাৰ কৰে অধিবক্তাগৰাকীক। সহকাৰী আয়ুক্ত বিতুমণি চৌধুৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল ভুক্তভোগীয়ে। যোৰহাটৰ মেলেং তিনিচুকীয়াত নৃশংস হত্যাকাণ্ড। স্বামী উদয় কৰ্মকাৰে মৰিয়ে মৰিয়ে হত্যা কৰিলে পত্নী দীপালী কৰ্মকাৰক। হত্যাকাৰী উদয় কৰ্মকাৰক আটক কৰিছে লাডকৰ আৰক্ষীয়ে। দুলীয়াজানৰ চাঞ্চল্যকৰ ঘটনা। শনিবাৰে নিশা বিলাসী বাহনৰ ভিতৰত অচিনাক্ৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। দুলীয়াজানৰ টিপলিং অঞ্চলত অৱস্থিত ৰাজহুৱা শ্মশানৰ সমীপৰ মূল গড় কপ্তানী পথৰ দাঁতিত ৰখাই থোৱা অৱস্থাত বাহনখনৰ ভিতৰত উদ্ধাৰ হয় অচিনাক্ত লোকৰ মৃতদেহ। পশ্চিমবংগৰ নম্বৰ প্লেট বিল এখন বিলাসী বাহন বিগত পাঁচদিন ধৰি পথৰ ওপৰত ৰহস্যজনক অৱস্থাত ৰখাই থোৱা আছিল। আৰক্ষীয়ে এই পৰ্যন্ত চিনাক্ত কৰিব পৰা নাই মৃতদেহটোৰ পৰিচয়। আৰক্ষীয়ে বাহনখনৰ ভিতৰৰ পৰা এন চি চি টুপি আৰু পোছাকৰ লগতে কেতবোৰ সা সামগ্ৰী উদ্ধাৰ কৰিছে। মণিপুৰত পুনৰ গ্ৰেনেড বিস্ফোৰণ। প্ৰাক্তন বিজেপি বিধায়ক নাহক পাম ইন্দ্ৰজিৎ সিঙৰ ঘৰৰ সন্মুখতে গ্ৰেনেড বিস্ফোৰণ সংঘটিত হৈছে। অৱশ্যে শনিবাৰে নিশা সংঘটিত এই বিস্ফোৰণৰ ঘটনাত হতাহত হোৱা নাই কোনো লোক। প্ৰাক্তন বিজেপি বিধায়কৰ ঘৰৰ সন্মুখত গ্ৰেনেড নিক্ষেপৰ ঘটনাত এতিয়ালৈকে কোনো সংগঠনে এই ঘটনাৰ স্বীকাৰ কৰা নাই। বিস্ফোৰণৰ কেইমাহমান পূৰ্বে নাহক পাম ইন্দ্ৰজিৎ সিঙক ভাবুকি প্ৰদান কৰিছিল কোনো অজ্ঞাত লোকে। মণিপুৰত অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰিছে আৰক্ষীয়ে। গুলীসহ তিনিটা পিষ্টল, দুটা হেণ্ডমেড গ্ৰেনেড উদ্ধাৰ কৰিছে। চাৰিটা মৰ্টাৰ, 30 গুলী উদ্ধাৰ কৰিছে আৰক্ষীয়ে। বিষ্ণুপুৰ জিলাত চলিছিল আৰক্ষী অভিযান আৰু মেইচাপি পাহাৰত উদ্ধাৰ হৈছে বৃহৎ অস্ত্ৰ ভাণ্ডাৰ। হায়দৰাবাদলৈ কৰ্মসংস্থাপনৰ বাবে গৈ 29 জুনৰ পৰা সন্ধানহীন হৈ আছে ৰাজীৱ বৰুৱা নামৰ এজন লোক। নগাঁও জিলাৰ পুৰণি গুদামৰ নিকটৱৰ্তী কলংপাৰ হালুৱা গাঁৱৰ ৰাজীৱ বৰুৱা হঠাৎ সন্ধানহীন হৈ পৰাত পত্নী আৰু পুত্ৰৰ মাজত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। যমুনামুখ বৰজাৰী মাজগাঁৱত এটা ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰা হৈছে। ধৃত সৰবৰাহকাৰীটো আব্দুল হাকিম। ড্ৰাগছ সৰবৰাহকাৰীটোৰ পৰা 168 গ্ৰাম ড্ৰাগছ জব্দ কৰিছে। শিৱসাগৰৰ খামুনত জঘন্য ঘটনা সংঘটিত হৈছে। এটা লম্পটৰ কামনৰ বলি হৈছে এজনী সপ্তম শ্ৰেণীৰ ছাত্ৰী। শিৱসাগৰ খামুনৰ ডেবু ওৰফে দেৱানন্দ চাংমাই নামৰ লম্পটোৱে নাবালক ছাত্ৰজনক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে।
বাক্সাৰ বৰমাত গাঞ্জা সহ চাৰিজনক আটক কৰিছে নিখা বৰমা আৰক্ষীয়ে অভিযান চলাই কৈলাশ বৰ্মনৰ ঘৰত গাঞ্জা সেৱন কৰি থকা অৱস্থাতে হিৰকজ্যোতি দেউৰী পৰম বড়ো মিথিছা ৰামচিয়াৰীক আটক কৰিছে অভিযানত 466 গ্ৰাম গাঞ্জা সহ চাৰিজনক আটক কৰিছে আৰক্ষীয়ে সামগুৰীৰ কাৱৈমাৰীত গড়ৰ খৰ্গসহ এটা সৰ্বাহকাৰীক আটক কৰা হৈছে কাৰ্বি আংলং ৰূপহীহাত সামগুৰী আৰক্ষীৰ যৌথ অভিযানত কাৱৈমাৰী কটমগুৰিত উদ্ধাৰ হৈছে গড়ৰ খৰ্গটো গড়ৰ খৰ্গসহ গ্ৰেপ্তাৰ হৈছে আবু হানিফা নামৰ সৰ্বাহকাৰীটো লক্ষীমপুৰৰ পৰা গড়ৰ খৰ্গটো সৰবৰাহ কৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে জব্দকৃত খৰ্গটোৰ ওজন প্ৰায় 1 কেজি 200 গ্ৰাম চোৰাং চিকাৰী চক্ৰটোৰ জড়িত আন তিনি সৰবৰাহকাৰীক আটক কৰিছে গ্ৰেপ্তাৰ কৰিছে নগাঁও আৰক্ষীয়ে প্ৰেমিকৰ চুৰিকাঘাতত গুৰুতৰভাৱে আহত হৈছে যুৱতী গুৱাহাটী মেডিকেল কলেজত মৃত্যু হৈছে 11 আগষ্টত যুৱতীগৰাকীক চুৰিৰে উপৰ্যুপৰি আক্ৰমণ কৰিছিল প্ৰেমিক আব্দুল ৰহিমে যুৱতীগৰাকীৰ শৰীৰৰ 8টা স্থানত চুৰিৰে আক্ৰমণ কৰিছিল আব্দুল ৰহিমে অতি সংকটজনক অৱস্থাত জি এম চি এছত ভৰ্তি কৰোৱা হৈছিল দুৰ্ভগীয়া যুৱতীগৰাকীক অৱশেষত 7 দিনৰ অন্তত শনিবাৰে জি এম চি এছত চিকিৎসাধীন অৱস্থাৰে মৃত্যু হয় যুৱতীগৰাকীৰ ইতিমধ্যে ঘাতক আব্দুল ৰহিমক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি প্ৰেৰণ কৰিছে জেললৈ হত্যাকাৰী আব্দুল ৰহিমক ফাঁচী দাবী তুলিছে স্থানীয় লোকসকলে খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল ৱেডাৰ ৰিপৰ্ট প্ৰেজেণ্টেড বাই ছানৰাইজ সভাপতি মল্লিকার্জুন খার্গেলৈ পত্র প্রেরণ করিলে প্রাক্তন মন্ত্রী অকন বৰাই পুত্র মানক বৰাৰ বিজেপিত যোগদানৰ পিছতে কংগ্রেসত সম্পূর্ণরূপে এলাগি হৈছিল বর্ষিয়ান কংগ্রেস নেতাগৰাকী কেইদিনমান পূর্বে জিতেন্দ্র সিংৰ উপস্থিতিত অনুষ্ঠিত পি এ চি বৈঠকত অকন বৰাই অংশ লোৱাক লৈ দলৰ ভিতৰতে অসন্তুষ্টিৰ সৃষ্টি হৈছিল অকন বৰাক লৈ দলীয় নেতাৰ অসন্তুষ্টিৰ বাতৰি নিউজ18ত সম্প্ৰচাৰ হৈছিল পি এ চি বৈঠকৰ দুদিন পিছত মাধৱেন্দ্ৰ শৰ্মা প্ৰকল্পৰ কোঠা ত্যাগৰ বাবেও এ পি চি চিয়ে জাননী জাৰি কৰিছিল তেনেবোৰ কাৰণতে শনিবাৰে কংগ্ৰেছৰ দুটা গুৰুত্বপূৰ্ণ পদৰ পৰা পদত্যাগ কৰিলে অকন বৰাই অকন বৰাৰ পদত্যাগ পত্ৰ সম্পৰ্কত এনেদৰে ক'লে এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰাই অকন বৰা ডাঙৰীয়া এ পি চি চি মেম্বাৰ এ আই চি চি মেম্বাৰ পি এ চি মেম্বাৰ আৰু ইলেকশ্যন কমিটি মেম্বাৰ তেখেতে কংগ্ৰেছ দলত সদায় থাকিব আৰু দলৰ হৈ কাম কৰিম বুলি কৈছে পি এ চি আৰু পি ই চি তাৰ পৰা পদত্যাগ কৰি খাৰ্গে ডাঙৰীয়ালে পত্ৰ দিছে এ আই চি চিয়ে এপইণ্টমেণ্ট দিয়ে গতিকে এইটো বিষয়টো এ আই চি চিৰ বিবেচনাধীন কংগ্ৰেছ দল ত্যাগ কৰিব নেকি অকন বৰাই পুত্ৰৰ দৰে অকন বৰায়ো অচিৰেই বিজেপিত যোগদান কৰিব নেকি এনেবোৰ গুণা কথা চলিছে এতিয়া দিছপুৰৰ ৰাজনীতিত অকন বৰাই অৱশ্যে আমৃত্যু কংগ্ৰেছ কৰি যাব বুলিয়েই নিউজ18ক জানিবলৈ দিছে মূল ল'ৰা বেলেগ পাৰ্টিত গৈছে তেওঁৰ নীতি আদৰ্শ বেলেগ তাৰ লগত মোৰ কম্প্ৰমাইজ নাই মোৰ নীতি আদৰ্শ বেলেগ মইতো পলিটিকেলি মোৰ ইনভলভমেণ্ট মোৰ লাইফটোৱে হৈছে কংগ্ৰেছ ব্লাডেই কংগ্ৰেছ মোৰ বাকী সময়খিনিও কংগ্ৰেছৰ কাৰণে মোৰ দিয়ে যাম গতিকে মোক সন্দেহ কৰাটো যোনে কৰিছে তেওঁলোকৰ অমূলক হ'ব বা মই ভাবিম তেওঁলোকে মোক নিশ্চয় কিবা ব্যক্তিগত স্বাৰ্থৰ কাৰণে মোক অন্যায় কৰিছে অকন বৰাক দিছপুৰৰ মানৱেন্দ্ৰ শৰ্মা প্ৰকল্পৰ কোঠা ত্যাগৰ বাবে দলে শনিবাৰে চূড়ান্ত পত্ৰ প্ৰেৰণ কৰে বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ18 অসম নৰ্থ ইষ্ট 300 কোটিৰ ৰাম ঠগনৰ পাছতো শিক্ষা হোৱা নাই একাংশৰ ৱাই বি ৱাইৰ পাছত ই ট্ৰেবৰ ফাণ্ডত উত্তৰ পাৰৰ বিনিয়োগকাৰী ছাগলী বেছি শক্তি বিভাগৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ 24 ঘণ্টা বিদ্যুতিকৰণৰ প্ৰতিশ্ৰুতি ৰাইজৰ লগতে বিদ্যুতৰ লুকা ভাকু খেলা শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ শনিবাৰে দিনটোত ৰাইজৰ বিভিন্ন প্ৰান্তত ৰাইজে হাইকষ্ট কৰিছে প্ৰতিবাদ ইফালে বিদ্যুতৰ লুকা ভাকু আনফালে স্মাৰ্ট মিটাৰৰ নামত লণ্ঠন চলোৱা শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ
স্মার্ট মিটার লুণ্ঠনৰাজ আৰু অনিয়মীয়া বিদ্যুৎ যোগানৰ বিৰুদ্ধে পানবজাৰ স্থিত শ্বহীদ ন্যাসৰ কাৰ্যালয়ৰ পৰা আছে বাহিৰ কৰে বিক্ষোভ কাৰ্যসূচী। বাক্সা খাৰিজা বিজনীৰ বাৰাপেটা মিলন বজাৰত বৰ্ধিত বিদ্যুৎ মাচুলক লৈ ৰাজ্য ক্ষোভ। স্মার্ট মিটাৰৰ বিসংগতিক লৈ বিদ্যুৎ গ্ৰাহকসকলে ৰাজপথলৈ ওলাই আহি সাব্যস্ত কৰিছে প্ৰতিবাদ। সোণাপুৰৰ চেনিমূৰত উন্নয়নৰ সুফলা স্বৰূপ স্বাধীনতাৰ 78 বছৰৰ পিছতো চেনিমূৰবাসী ৰাইজে লাভ নকৰিলে এটা প্ৰতিবাদ। চেনিমূৰৰ পৰা যুগদল সংযোগী বিধ্বস্ত পথেৰে যাতায়াতৰ নামত নৰক যন্ত্ৰণা ভুগিছে ৰাইজে। গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিজুলী ঢেৰেকনিৰ লগতে ধাৰাষাৰ বৰষুণ। দেওবাৰে পুৱাই অহা এজাক বৰষুণত পাপিত হৈ পৰে গুৱাহাটী মহানগৰীৰ কেইবাটাও অঞ্চল। বাট পথ জলমগ্ন হৈ পৰাত পুনৰ বিপাঙত পৰিছে পথচাৰী তথা বাহন চালক। পুনৰ এজাক বৰষুণতে ডুবিল মহানগৰীৰ ছয়মাইল পাঞ্জাবাৰী সংযোগী পথটো। একাঠোৰ পৰা একঁকাল পৰ্যন্ত পানীত বুৰ গৈছে শতাব্যস্ত পথটো। কৃত্ৰিম বানৰ মাজতে বিপদজনকভাৱে যাতায়াত কৰিবলগীয়া হৈছে অঞ্চলটোৰ লোকে। কামৰূপ জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সমীপত ফাটিল জাইকা পানীৰ পাইপ। পকী পথ জাইকা পানীৰ পাইপ ফুটি বহুৰাহুৰে বৈ গৈছে জাইকাৰ পানী। খন্তেকতে নদী সদৃশ পৰিৱেশলৈ ৰূপান্তৰ হৈছে হেঙৰাবাৰী পথটো। গুৱাহাটী বশিষ্ঠ দেৱালয় থকা বহু ঘটনা। বশিষ্ঠ নৈত পৰি এজন ভক্তৰ মৃত্যু হৈছে। হঠাৎ বশিষ্ঠ নৈৰ জলস্তৰ বৃদ্ধি পোৱাত পানীৰ সোঁতত উটি গৈছে কৃষ্ণপ্ৰসাদ নামৰ ভক্তজনৰ মৃত্যু হয়। শনিবাৰে পৰা নিখোজ হৈ আছিল লোকজন। বঙাইগাঁৱত অঘটন। নিৰ্মীমান পাঁচমহলীয়া অট্টালিকাৰ পৰা পৰি এজন শ্ৰমিকৰ মৃত্যু হৈছে। মৃত শ্ৰমিকজনৰ নাম হৈছে আব্দুল কায়েম। বঙাইগাঁৱৰ দৈনিক বজাৰত সংঘটিত হৈছে শোকাবহ ঘটনাটো। অট্টালিকাৰ পৰা কাম কৰি থকা অৱস্থাতে হঠাৎ শ্ৰমিকজন তলত পৰি গৈছিল। বৰচীয়া হাতীৰ আক্ৰমণত প্ৰাণ গৈছে মাউতৰ। গোলাঘাটৰ শালমৰাত ঘটিছে শোকাবহ ঘটনা। মৃত মাউতজনৰ নাম চফিক আলী। দেৰগাঁৱৰ পৰা গোলাঘাটৰ বন বিভাগৰ কাৰ্যালয়ত যোৱাৰ সময়তে এই অঘটনটো সংঘটিত হৈছে। পূজাৰ নিশা বন্যহস্তী তাণ্ডৱ। মিলিক বস্তী অঞ্চলত বন্যহস্তী জাকে চলাই তাণ্ডৱ। খাদ্য সন্ধানত জলাঞ্চলত প্ৰৱেশ কৰিছে বন্যহস্তী জাকটোৱে। নিশা জলাঞ্চলত মুক্ত বিচৰণ কৰাত আতংকিত হৈ পৰিছে গাঁওবাসী। উত্তৰ কৰিমগঞ্জত পথ নিৰ্মাণত ব্যাপক দুৰ্নীতি। ৰাইজৰ এই অভিযোগৰ পাছতে কৰিমগঞ্জ লক্ষীবজাৰ গড়সপ্তানী পথটোত উপস্থিত হৈছে আৰু পথ নিৰ্মাণত হোৱা বিসংগতি নিজে পৰীক্ষা কৰিলে সমষ্টিটোৰ বিধায়ক কমলাক্ষ দেৱ প্ৰকাশ দেৱ। 12 কোটি টকা ব্যয়েৰে নিৰ্মাণ হোৱা পথটোৰ বিসংগতিৰ পিছত এতিয়া নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। লগতে নিৰ্মাণস্থলীৰ বিভাগীয় কৰ্মীক বিধায়কগৰাকীয়ে নিয়োজিত থকাৰো নিৰ্দেশ দিয়ে। 2025 বৰ্ষৰ পৰা বন্ধ হ'ব বাংলা ইটা ভাটা। বকুৰ চমৰীয়াত ইটা ভাটালৈ ৰাজহুৱা শুনানি। খেতিপথাৰ তথা কলহী নৈৰ কাষত লালচা নালিয়া স্থাপন কৰিব বিচৰা ইটা ভাটাৰ বিৰুদ্ধে ৰাজহুৱা শুনানি গ্ৰহণ কৰে প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ সঞ্চালক ডঃ অৰূপ কুমাৰ মিশ্ৰ। হায়দৰাবাদ ৰেলৱে মালগোদাম শ্ৰমিক সন্থাৰ সংবাদমেল। ৰেলৱে শ্ৰমিকৰ সমস্যাসমূহ শীঘ্ৰে সমাধানৰ দাবী কৰে আৰু প্ৰতিবাদ কৰে। এক সংবাদমেলত এই দাবীসমূহ উত্থাপন কৰা হয়। নিউজ 18 ইম্পেক্ট। সোণাপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হোৱা ঘাট সন্দৰ্ভত শনিবাৰে নিউজ 18ৰ বাতৰি সম্প্ৰচাৰ কৰাৰ পাছতে গা লৰিছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ। দেওবাৰে মেৰামতি কৰা হ'ল সোণাপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হোৱা গাঁত। নৱকাৰ জংগল ব্লকৰ এটা কালভাৰ্টে জীয়াটো ভোগাইছে সাধাৰণ ৰাইজক। উক্ত কালভাৰ্টটো ঠিকাদাৰৰ হেমাহিৰ বাবে অসম্পূৰ্ণ হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ, যাৰ বাবে ৰাইজৰ লগতে ছাত্ৰ ছাত্ৰীয়ে উপাহীন হৈ ঠিকাদাৰৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ। চামগুৰিৰ উদমাৰীত পথ নিৰ্মাণৰ দাবীত শতাধিক চাহ শ্ৰমিক ৰাইজৰ প্ৰতিবাদ। চামগুৰিৰ প্ৰাক্তন বিধায়ক ৰফিকুল হুছেনে কঠালগুৰিৰ পৰা ৰঙামাটি পৰ্যন্ত অতিশয় জৰাজীৰ্ণ পথটো নিৰ্মাণৰ ক্ষেত্ৰত বিধি পথালি দিয়াৰ অভিযোগ উত্থাপন কৰি অঞ্চলটোৰ লোকসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ। গোলাঘাটত সাংসদ গৌৰৱ গগৈক ৰাজহুৱা সম্বৰ্ধনা। গোলাঘাট জিলা কংগ্ৰেছৰ উদ্যোগত আয়োজিত সম্বৰ্ধনা অনুষ্ঠানত জিলাখনৰ ব্লক কংগ্ৰেছ, যুৱ কংগ্ৰেছ, মহিলা কংগ্ৰেছ, সেৱা দল আদিৰ লগতে বিভিন্ন সংগঠনে সাংসদগৰাকীক সম্বৰ্ধনা জনায়। বজাৰত শাক পাচলিৰ দৰ আকাশলংঘী হৈ পৰাৰ পিছতো নীৰৱ চৰকাৰ প্ৰশাসন। প্ৰত্যেক কেজি পাচলিৰ দৰ 80 টকাৰ পৰা 80 টকা পৰ্যন্ত বৃদ্ধি পাইছে। উত্তৰ গুৱাহাটীৰ গড়ৰ বজাৰত দেখিবলৈ পোৱা গৈছে শাক পাচলিৰ জুই চাই দাম। শুৱালকুছিত ছত্তীশগড়ৰ নৱনিযুক্ত ৰাজ্যপাল ৰমেন ডেকা। দেওবাৰে শুৱালকুছিত উপস্থিত হৈ শ্ৰী শ্ৰী নসত্ৰ সেৱালয়ে ৰাজ্যপালগৰাকীয়ে তাৰ পিছতে বৃহত্তৰ শুৱালকুছি নাগৰিক সমাজে অনুষ্ঠিত কৰা সম্বৰ্ধনা অনুষ্ঠানত অংশগ্ৰহণ কৰে ৰমেন ডেকাই। দেওবাৰৰ পৰা আৰম্ভ হৈছে ভাদমাহ। এই ভাদমাহ উপলক্ষে সম্পূৰ্ণ এমাহ জুৰি নামঘৰসমূহ চলিব নাম প্ৰসংগ। পবিত্ৰ ভাদমাহত লাখ লাখ ভকত বৈষ্ণৱক আদৰিবলৈ সাজু হৈছে নামঘৰ কৰ্তৃপক্ষ। আৰম্ভ হৈছে ভাদমাহ। ৰাজ্য সত্ৰ নামঘৰত গুঞ্জৰিত হৈছে নামৰ ধ্বনি। ঐতিহাসিক আঠখেলীয়া বৰনামঘৰত আৰম্ভ হ'ল মাজোৰা নামৰ পবিত্ৰ ভাদ মাহত লাখ লাখ ভকত বৈষ্ণৱক আদৰিবলৈ সাজু হৈছে নামঘৰ কৰ্তৃপক্ষ। আৰম্ভ হ'ল ভাদমাহ। ৰাজ্য সত্ৰ নামঘৰত গুঞ্জৰিত হৈছে এতিয়া নামৰ ধ্বনিৰে। ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত আৰম্ভ হৈছে মাহজোৰা চাৰি প্ৰসংগীয় নাম। পবিত্ৰ ভাদমাহত লাখ লাখ ভকত বৈষ্ণৱক আদৰিবলৈ সাজু হৈছে নামঘৰ কৰ্তৃপক্ষ। তেজপুৰ ৰাজগাঁও বৰনামঘৰত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। দেওবাৰে ভাদ মাহৰ প্ৰথমটো দিনতে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে বৰনামঘৰত নেদেখাজনৰ শ্ৰীচৰণত জনায় সেৱা।
পবিত্ৰ ভাদমাহ উপলক্ষে হৰিনামৰ ধ্বনিৰে মুখৰিত হৈছে ৰাজ্যৰ প্ৰতিটো নামঘৰ। দেওবাৰে পুৱাৰে পৰা ভাদমাহ উপলক্ষে বটদ্ৰৱা থানলৈ আগমন ঘটিছে তীৰ্থযাত্ৰী ভকত বৈষ্ণৱৰ। পহিলা ভাদমাহ উপলক্ষে ভকত বৈষ্ণৱৰ উপস্থিতিত আধ্যাত্মিক পৰিৱেশ বিৰাজ কৰিছে থানখনত। পবিত্ৰ ভাদমাহৰ পহিলা দিনৰ পৰাই হৰিনামৰ শ্ৰৱণ কীৰ্তনৰ গুঞ্জৰিত হৈ পৰিছে। ভকত বৈষ্ণৱ দৰ্শনাৰ্থীক আঁতৰিবলৈ ব্যস্ত হৈ পৰিছে বৰালী নামঘৰ পৰিচালনা কমিটি। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্ত দৰ্শনাৰ্থীৰ সমাগম ঘটিছে এতিয়া বৰালী নামঘৰ। ভাদ মাহৰ এক তাৰিখে প্ৰত্যেক বাৰৰ দৰে এইবাৰো কামাখ্যা মন্দিৰত অনুষ্ঠিত হৈছে দেওধনী নৃত্য। দেওবাৰে ভাদ মাহৰ প্ৰথম দিনটোতে আয়োজন কৰা হৈছে এই দেওধনীৰ উৎসৱ। শোণিতপুৰৰ হেমবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 75 জোপা গছপুলি ৰোপণ কৰা হৈছে। বিদ্যালয়খনৰ মহাৰজত জয়ন্তী বৰ্ষৰ লগতে সংগতি ৰাখি 75 জোপা গছপুলি ৰোপণ কৰা হৈছে। উক্ত অনুষ্ঠানত উপস্থিত থাকে ৰঙাপাৰাৰ বিধায়ক কৃষ্ণ কমল তাঁতীৰ লগতে অঞ্চলটোৰ বহুকেইজন বিশিষ্ট ব্যক্তি। দুৰাৰোগ্য ৰোগত আক্ৰান্ত বাক্সাৰ বৰমাৰ ৰাধা কুমাৰী ঠাকুৰ নামৰ যুৱতীগৰাকী। পলিঅ' ৰোগত আক্ৰান্ত যুৱতীগৰাকীক অস্ত্ৰোপচাৰৰ বাবে দিল্লীলৈ নিব লাগে যদিও আৰ্থিক দৈন্যতাৰ বাবে পিছ পৰি ৰৈছে পৰিয়ালটো, যাৰ বাবে এতিয়া চৰকাৰ তথা ৰাইজৰ সহায়ৰ হাত বিচাৰিছে পৰিয়ালটোৱে। তন্ত্ৰ মন্ত্ৰ তথা যাদুৰ দেশ মায়ঙত প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে যাদুৰ উৎসৱ ইন্দ্ৰজাল। দেওবাৰে এই উৎসৱৰ লগত সংগতি ৰাখি ওলোৱা হৈছে বৰ্ণিত সাংস্কৃতিক শোভাযাত্ৰা। বোৱা কটাৰ প্ৰশিক্ষণেৰে স্বাৱলম্বিতাৰ উৎকৃষ্ট নিদৰ্শন তামোলপুৰৰ কালাকচি গাঁৱৰ একাংশ যুৱতী মহিলা। সাধাৰণ কাপোৰ বোৱা শালৰ পৰিৱৰ্তে উন্নত মানদণ্ডৰ জেকাৰ্ড শালত বয়ন শিল্পৰে আত্মনিৰ্ভৰশীল হৈছে গাঁওখনৰ যুৱতী মহিলাসকল। শোণিতপুৰৰ ঢেকিয়াজুলিৰ প্ৰাঞ্জল নাথ নামৰ যুৱকজনৰ ব্যতিক্ৰমী কৰ্মই দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। ঢেকিয়াজুলিৰ বালিকটি গাঁৱৰ যুৱকজনে এপেক্সি ৰেজিনৰ দ্বাৰা বিভিন্ন ধৰণে আচবাব তৈয়াৰ কৰি দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। বড়োসকলৰ পৰম্পৰাগত লোকবাদ্য চেৰজা নিৰ্মাণ কৰি চৰ্চাত বাক্সাৰ মেম্বাৰবোৰ। মেম্বাৰবোৰে এইবিধ বাদ্যযন্ত্ৰৰ বড়ো সমাজত থকা চাহিদাৰ প্ৰতি লক্ষ্য ৰাখি নিজৰ ঘৰতে নিৰ্মাণ কৰি প্ৰচাৰ আৰু প্ৰসাৰৰ কামত নিয়োজিত হৈ আছে। ইন্দোৰৰ ৰাজপথত এটি 10 বছৰীয়া কিশোৰে নিয়ন্ত্ৰণ কৰিছে যানজঁট। যান বাহন নিয়মৰ সজাগতা অভিযান চলাই কিশোৰগৰাকীয়ে স্বৰচিত গীতেৰে যান বাহন আৰোহীক দিলে যানজঁটৰ সম্যক জ্ঞান। মল্লযুঁজাৰু বিনেশ ফোগাটক হাৰিয়ানাৰ নিজ জন্মভূমি গাঁও বালালী দুস্মা আদৰণি। ওজন বৃদ্ধিৰ বাবে পেৰিছ অলিম্পিকত অযোগ্য বিবেচিত হৈ পদক বঞ্চিত হৈছিল মহিলা মল্লযুঁজাৰুগৰাকী। ৰাছিয়াৰ প্ৰচণ্ড ভূমিকম্পত আৰু তাৰ পিছতে আগ্নেয়গিৰি উৎকিৰণ দেশখনৰ পূব উপকূলৰ কাম ছাটকাত অনুভূত হৈছে প্ৰচণ্ড জোকাৰণি। ৰিক্টাৰ স্কেলত ভূমিকম্পৰ মাত্ৰা আছিল 7.0। ইয়াৰ পাছতে উৎকিৰণ ঘটে বৃহৎ আগ্নেয়গিৰিটো। বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ বিৰুদ্ধে হত্যাৰ গোচৰ ৰুজু। শনিবাৰে দেশত কোটা সংস্কাৰৰ প্ৰতিবাদৰ সময়তে এগৰাকী কলেজীয়া ছাত্ৰীৰ মৃত্যুৰ আঁৰত প্ৰাক্তন প্ৰধানমন্ত্ৰী হাসিনা জড়িত থকাৰ অভিযোগ তুলি এই গোচৰ ৰুজু কৰে প্ৰাক্তন শিক্ষাৰ্থী মহিবুল হাছান চৌধুৰী নফেলে। থাইলেণ্ডৰ প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হ'ল পেটংট্ৰান চিনাব্ৰাটা। দেওবাৰে থাইলেণ্ডৰ প্ৰধানমন্ত্ৰীৰূপে পেটংট্ৰান চিনাব্ৰাটা নিৰ্বাচিত হোৱাৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে একযোগে শুভেচ্ছা জ্ঞাপন কৰে। নবলীগড়ীত বনহস্তী আক্ৰমণৰ পৰা কথমে প্ৰাণ ৰক্ষা এটি কিশোৰৰ। চাহ বাগিচাৰ তলে তলে চুচৰি বাকৰি প্ৰাণ ৰক্ষা কৰে কিশোৰটোৱে। বনৰীয়া হাতীৰ আক্ৰমণত সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে কিশোৰটো। খাদ্যৰ সন্ধানত চাহ বাগিচাত অৱস্থান গ্ৰহণ কৰিছিল বনৰীয়া হাতীৰ এটা বৃহৎ জাকে আৰু সেই সময়তে হাতীক জোকাবলৈ বাগিচাত প্ৰৱেশ কৰিছিল কেইবাটাও কিশোৰে। বনৰীয়া হাতীক জোকাবলৈ গৈ ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হয় কিশোৰ। কলকাতাৰ চিকিৎসালয়ৰ মহিলা চিকিৎসকক ধৰ্ষণ হত্যাৰ বিৰুদ্ধে ডিমৰীয়া মহাবিদ্যালয়ৰ শিক্ষাৰ্থীৰ প্ৰতিবাদ। দোষীক কঠোৰৰ পৰা কঠোৰ শাস্তিৰ দাবীত শিক্ষাৰ্থীসকলে বাহিৰ কৰে প্ৰতিবাদী সমদল। ঢেকিয়াজুলিত মন্ত্ৰী উষা গৌৰা ব্ৰহ্মই মুকলি কৰিলে শ্বহীদ মণিৰাম কাছাৰী স্মৃতি জনজাতীয় হোষ্টেল। ঢেকিয়াজুলিৰ আঞ্চলিক কেপচু কাৰ্যালয়ত 50 লাখ টকা ব্যয়েৰে আটকধুনীয়াকৈ নিৰ্মাণ কৰা শ্বহীদ মণিৰাম কাছাৰী স্মৃতি জনজাতীয় হোষ্টেল বড়ো ছাত্ৰ ছাত্ৰীৰ বাবে উৎসৰ্গা কৰা হয়। মাজুলীৰ গড়মূৰত থকা শক্তি বিভাগৰ কাৰ্যালয় ঘেৰাও কৰি আছো উত্তাল প্ৰতিবাদ। শক্তি বিভাগৰ স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত আছো বিক্ষোভ কাৰ্যসূচী। বিজেপি গো বেক অসম চৰকাৰ হুঁচিয়াৰ শক্তি বিভাগৰ কাম নাই আদি বিভিন্ন ধ্বনিৰে প্ৰতিবাদকাৰীয়ে উত্তাল কৰে পৰিৱেশ। মংগলদৈত গ্ৰেপ্তাৰ চাইবাৰ অপৰাধী দুটা চাইবাৰ অপৰাধীৰ মংগলদৈৰ গাত ভা চাপৰিৰ ৰমজান আলী। বিভিন্নজনৰ বেংক একাউণ্টৰ পৰা ধন লুটিছিল ৰমজান আলীয়ে। ধৃত ৰমজান আলীক দৰং আৰক্ষীয়ে কৰিছিল জেৰা। মহানগৰীৰ গড়চুকত গৰু ভৰ্তি ট্ৰাক জব্দ কৰা হৈছে। বাহনখনৰ পৰা জব্দ হৈছে 30টা চোৰাং গৰু। মংগলদৈৰ পৰা মেঘালয়লৈ সৰবৰাহ কৰিছিল চোৰাং গৰুকেইটা। বাহনখনৰ পৰা আটক চালক আব্দুল আলী আৰু হেণ্ডিমেন বুলু আলী।
কলকাতাত মহিলা চিকিৎসকক ধর্ষণ আর হত্যাকাণ্ডের বিরুদ্ধে মরাণ মহাবিদ্যালয়ের শিক্ষার্থীর প্রতিবাদ। মরাণ মহাবিদ্যালয় ছাত্র একতা সভার উদ্যোগত বিশাল প্রতিবাদী কার্যসূচী উলিওয়া হয়েছে। শ্রদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত করার লগতে নারী সুরক্ষার প্রতি লক্ষ্য রাখে গণস্বাক্ষর অভিযান। শাওন আর ভাদ মাহর সংক্রান্তি রাজ্যের নামঘর আর সত্রসমূহ আরম্ভ হয়েছে মাহজোড়া ভাদ মাহর নাম। ঐতিহাসিক আঠখেলিয়া নামঘরটো আরম্ভ হয়েছে মহোৎসব। ঐতিহাসিক আঠখেলিয়া নামঘরত ভিড় করেছে হাজার হাজার ভক্ত। 2023 বর্ষৰ ফেব্ৰুৱাৰী মাহত ভস্মীভূত হোৱা ঐতিহাসিক চক বজাৰৰ স্থানত নিৰ্মাণ হ'ব অসমৰ ভিতৰতে প্ৰথমটো অত্যাধুনিক বাণিজ্য কেন্দ্ৰ। 44 কোটি টকা ব্যয় সাপেক্ষে 18 মাহৰ ভিতৰত নিৰ্মাণ কৰিব অসম চৰকাৰৰ লোক নিৰ্মাণ বিভাগে ভূমি পূজা কৰি ঘোষণা বিত্তমন্ত্ৰী অজন্তা নেওগৰ। কলকাতাৰ জঘন্য ধৰ্ষণকাণ্ডৰ বিৰুদ্ধে ৰঙিয়াতো চিকিৎসকসকলৰ প্ৰতিবাদ। ৰঙিয়া অসামৰিক চিকিৎসালয়ৰ লগতে ৰঙিয়া আদৰ্শ চিকিৎসালয়ত চিকিৎসাকৰ্মীসকলে কলা বেজ পৰিধান কৰি এক ঘণ্টাৰ কৰ্মবিৰতি পালন কৰে। নলবাৰীত আচুৰ প্ৰতিবাদ। শক্তি বিভাগৰ স্মাৰ্ট মিটাৰ আৰু মাচুল বৃদ্ধিৰ প্ৰতিবাদত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ। নলবাৰী জিলা ছাত্ৰ সন্থাই পি এন চি ৰোডত সাব্যস্ত কৰে প্ৰতিবাদ। আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।